হ্যালো নমস্কার আপনাদের আটাই কেজনকে মূর চ্যানেলের স্বাগতম জানাইছো আজি দুহেজাৰ একৈছ চনৰ তিনি ছেপ্তেম্বৰ তিনি অক্টোবৰ তাৰিখে হৈ যোৱা অনুষ্ঠিত হৈ যোৱা অসমৰ যিটো স্পেচিয়েল টেট আছিল আৰু আজি এই স্পেচিয়েল ডেটৰ কিছুমান প্ৰশ্নোত্তৰ ইতিমধ্যে আমাৰ হাতত পৰিছে আমি কেইবাজন বন্ধু বান্ধৱীৰ পৰা আমি বিভিন্ন ধৰণৰ ছ'চিয়েল মেড মাধ্যমৰ যোগেদি আমি কিছুমান কুৱেশ্যন কালেকশ্যন কৰিছোঁ আৰু আপোনালোকক আজিৰ এই যিখন কুৱেশ্যন পেপাৰ আছিল টেটৰ কুৱেশ্যন পেপাৰ স্পেচিয়েল টেটৰ সেই কুৱেশ্যন পেপাৰখন আজি আপোনালোকক সমাধান কৰিম ইয়াতে পৰিৱেশৰ পৰা আৰম্ভ কৰি আপোনালোকৰ গণিত সকলো বিলাক ইয়াতে অসমীয়া সকলো বিষয়ে ইয়াতে এই ভিডিঅ'টোত সন্নিৱিষ্ট কৰা আছে গতিকে আপোনালোকে চাব পাৰিব আপোনালোকৰ কিমানকেইটা কুৱেশ্যন কাৰেক্ট হ'ল নহ'লে সেইকেইটা চাব পাৰিব ইয়াৰ লগতে অসমত যিসকলে এইবাৰ দুহেজাৰ একৈছ বৰ্ষৰ যিসকলে টেট পৰীক্ষা দিব সেইসকলৰ বাবেও এই যি যিকেইটা স্পেচিয়েল টেটৰ কুৱেশ্যন আছিলে সেইকেইটা যথেষ্ট গুৰুত্বপূৰ্ণ গতিকে আমি যদি প্ৰথমৰ পৰা আলোচনা কৰোঁ আমাৰ প্ৰথম কুৱেশ্যনটো যে আমি এনচাৰকেইটাহে ইয়াতে পিক আপ কৰিম ডাইৰেক্ট অপশ্যনকেইটা যিহেতু আমি কুৱেশ্যন পেপাৰ সম্পূৰ্ণৰূপে পোৱা নাই এইটো আপোনালোকে নিশ্চয়কেইটা গতিকে আমি যিবিলাক কাৰেক্ট এন্সাৰ সেইবিলাক আপুনি ডাইৰেক্ট আলোচনা কৰিম গতিকে খেতিৰ বাবে কোনটো সাৰ আটাইতকৈ উত্তম আৰু সেইটো শুদ্ধত্বৰটো হ'ব জৈৱিক সাৰ খেতিৰ বাবে উত্তম আৰু নেক্সট অসমীয়া ৰিলেটেড এটা কুৱেশ্যন আছে আৰু প্ৰত্যেকটো কুৱেশ্যন ইয়াতে অসমীয়া সকলোবিলাক ইয়াতে মিক্সাৰ আছে গতিকে আপোনালোকে শেষলৈকে চাব নেক্সট কুৱেশ্যন আছে যে অসমীয়া স্বৰ বৰ্ণৰ উচ্চাৰিত ধ্বনিকেইটা অসমীয়া স্বৰ বৰ্ণৰ উচ্চাৰিত ধ্বনি হৈছে আঠটা তাৰপিছত এটা গণিত আছে ইয়াতে যে কোনো এটা সংখ্যাৰ টুৱেণ্টি পাৰ্চেণ্টৰ মান এইট হ'লে টু পাৰ্চেণ্টৰ মান কিমান হ'ব ইয়াতে আমি গণিতটো কৰিছোঁ চাব টুৱেণ্টি পাৰ্চেণ্টৰ মান হৈছে এইট গতিকে ওৱান পাৰ্চেণ্টৰ মান কিমান হ'ব সেইটো টুৱেণ্টি হৰণ হ'ব মানে নহয় ওয়ান পার্সেন্টের মান আমি প্রথমে উলিয়াম তারপর আমার টু পার্সেন্টের মান দিছে গতি ওয়ান পার্সেন্ট যদি সামথিং হয় তো টু পার্সেন্ট আলটিমেটলি পূরণ হবোব গতি লগত আমি যদি দুই পূরণ করো দুই পূরণ করলে কি হবো আমি দুয়েরে বিশক দশ বার যাব আর দশে যদি আমি আঠক হরণ করো কি হব পয়েন্ট এইট গতি পয়েন্ট এইট হব ক্যেক্ট এন্সার ওকে তারপি কে যে নেক্সট কুয়েন যে ত্রিভুজর তিনটা কোণৰ মান সমান হলে ত্রিভুজট কি হবো ত্ৰিভুজটো হ'ব সমবাহু ত্ৰিভুজ কোন সমান হ'লে কি হ'ব ত্ৰিভুজটো বাহুটো সমান হ'ব গতিকে সমবাহু ত্ৰিভুজ নেক্সট কুৱেশ্যন দেওহা কোনটো অভয়াৰণ্যত বেছিকৈ পোৱা যায় আৰু সেইটো কাৰেক্ট এন্সাৰ হ'ব নামেৰী নামেৰী ৰাষ্ট্ৰীয় উদ্যানত দেওহাটো বেছিকৈ পোৱা যায় আৰু দেওহাটো হৈছে ইংৰাজীত কয় ডব্লিউ ডব্লিউ ডাব্লিউ ডাক হোৱাইট উড উইং ডাক যিটো আমাৰ অসমৰ জাতীয় চৰাই যিটো সেইটো অ'কে গতিকে আমি যদি নেক্সট কুৱেশ্যন চাওঁ ইয়াতে আৰু এটা গণিত আছে যে টু থার্টি ফাইভজন ছাত্রছাত্রী সিক্সটি এইট পার্সেন্ট পাস করলে কিমানজন অনুতীর্ণ হল মানে ফেইল করলে কিমানজন যে দুশো পঁয়ত্রিশজন আসল টোটেল স্টুডেন্ট তাদের আমার সিক্সটি এইট পার্সেন্ট স্টুডেন্ট পাস করলে গতি ফেল কি করলে আমি প্রথমে যদি ইয়াতে যদি আমি পার্সেন্টেজ হিসাবে লোক সিক্সটি এইট গতি সিক্সটি এইটর থার্টি টু পার্সেন্ট গত থার্টি টু পার্সেন্ট স্টুডেন্টে ফেল করলে গতি থার্টি টু পার্সেন্ট যদি ফেল করে তো কিমানজন ষ্টুডেণ্ট হ'ব প্ৰথমে টু থাৰ্টি ফাইভ থাৰ্টি টু ইন টু হাণ্ড্ৰেড যদি আমি এই গোটেইকেইটা ষ্টুডেণ্টটো ফেইল কৰাওঁ যদি আমি ওলাওঁ তেতিয়া আমাৰ গণিত কৰিলে আমি পাম এনেকুৱা যে টু থাৰ্টি ফাইভ আৰু থাৰ্টি ডিভাইডেড বাই হাণ্ড্ৰেড তাৰপিছত আমি এইটো কটাকটি কৰিছোঁ এইটো কটাকটি কৰিছোঁ কটাকটি কৰিলে এইটো ওপৰত হ'ব থ্ৰী ছেভেন ছিক্স আৰু তলত হ'ব ফাইভ আৰু এইটো যদি আমি হৰণ কৰোঁ তেতিয়া হ'ব ছেভেণ্টি ফাইভ পইণ্ট জিৰ' টু গতিকে ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব ছেভেণ্টি ফাইভ অ'কে নেক্সট কুৱেশ্যন এইটো এটা গণিত যে যুগ্ম অথচ মৌলিক সংখ্যাটো কি সেইটো এন্সাৰটো হ'ব টু অ'কে দিছ ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট যদি আমি যাওঁ যে ফাইভ পইণ্ট ফ'ৰ জিৰ' মিনিটত ঘণ্টা আৰু মিনিটৰ কটাৰ মাজত কোন কিমান সেইটো ডাইৰেক্ট এন্সাৰটো হ'ব ছেভেণ্টি ডিগ্ৰী আমি কেলকুলেশ্যন কৰি উলিয়াইছোঁ গতিকে আপোনালোকক আৰু ইয়াতে দেখুৱাব বিচৰা নাই নেক্সট কুৱেশ্যনটো হৈছে যে তলৰ কোনটো অমিল ইয়াতে ট্ৰেপেজিয়াম আয়ত বর্গ এই তিনটা হয়েছে চতুর্ভুজ এই তিনটায় একে কিন্তু যদি ত্রিভুজ সেটা হয়েছে বেলেগ গতিহ্যে ইয়ার কারেক্ট এন্সারটা হব ত্রিভুজ ত্রিভুজ তো ইয়াতে অমিল বাকি কেটা যতুর্ভুজ আর ইয়াতে ত্রিভুজ বেলেগ গতি এই কেটে আসে আরও আছে আমার কুয়েন নেক্সট কুয়েন যদি আমি আলোচনা করি দিছে যে তলর কোনটো মৌলিক সংখ্যা নহয় 31 91 নাইনটি 39 নাইনটি সেভেন নাইন হব কেক্ট এসার বাকি তিনওটা মৌলিক সংখ্যা হয় কিন্তু থার্টি নাইন মৌলিক সংখ্যা হয় কারণ থার্টি হরণ করব তিনটাং উনচল্লিশ ওকে নেক্সট কুয়েশন লোক পিক আপ করছো আমি যে এটা চতুর্ভুজর কর্ণডুড়াল পরস্পর লম্ব সমিখণ্ড হলে চতুর্ভুজ কি এটা চতুর্ভুজ যদি হয় আর কর্ণ উড়াল সাপোজ এটা চতুর্ভুজ আর এই কর্ণডুড়াল যদি লম্ব সমিখণ্ড হয় তিন হলে চতুর্ভুজটা হবো রমবাস কারেক্ট অ্যান্সারটা হবো রমবাস নেক্সট কুয়েশন যে বায়ু প্ৰদূষণৰ বাবে মানুহৰ শৰীৰৰ কোনটো অংগ বেছিকৈ আক্ৰান্ত হয় যিটো এটমছফেয়াৰিক যিটো পলিউচন আছে সেইটো কিহত মানুহৰ যিটো লাংছ আছে অৰ্থাৎ হাফ হাফ যিটো সেইটো আটাইতকৈ বেছিকৈ আক্ৰান্ত হয় বা বেছিকৈ ক্ষতিগ্ৰস্ত হয় সেইটো হ'ব কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন যে বিশ্ব জল দিৱস কেতিয়া পালন কৰা হয় ইণ্টাৰনেশ্যনেল ৱাটাৰ ডে' কেতিয়া পালন কৰা হয় সেইটো হৈছে বাইছ মাৰ্চ অ'কে যদি আপোনালোকে মোৰ চেনেলৰ দ্বাৰা উপকৃত তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব নেক্সট কুৱেশ্যন যে ভূমিকম্প প্ৰাবল্য জোখা যন্ত্ৰৰ নাম কি ভূমিকম্প প্ৰাবল্য জোখা যন্ত্ৰটোৰ নাম হৈছে চিছমোগ্ৰাফ আৰু যিটো স্কুলত জোখা হয় সেইটো হৈছে ৰিক্টাৰ স্কেল অ'কে যদি আমি নেক্সট কুৱেশ্যন চাওঁ ইয়াতে নেক্সট কুৱেশ্যন ইয়াতে পৰিৱেশ ৰিলেটেড কেইটামান কুৱেশ্যন আছে যথেষ্ট ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ কুৱেশ্যন যে বিশ্ব পৰিৱেশ সংৰক্ষণ আইন সভাখন কিমান চনত অনুষ্ঠিত হৈছিল আৰু সেইটো হৈছে ঊনৈছশ বাসত্তৰ অ'কে নাইণ্টিন ছেভেণ্টি টু নেক্সট কুৱেশ্যন ভবীন্দ্ৰনাথ শইকীয়াৰ চলচ্চিত্ৰ কোনখন ইয়াতে কেইবাটাও অপশ্যন আছিল গতিকে আমি অপশ্যনকেইটা যিহেতু নাজানো আমি কাৰেক্ট এন্সাৰটো ক'ব পাৰিম সেইটো হৈছে সন্ধ্যা ৰাগ সন্ধ্যা ৰাগ নেক্সট কুৱেশ্যন যে অসমৰ ৰোমাণ্টিক যুগৰ কবি কোন অসমৰ ৰোমাণ্টিক যুগৰ কবি হৈছে চন্দ্ৰ কুমাৰ আগৰৱালা ৰোমান্তিক কবি অ'কে নেক্সট কুৱেশ্যন যদি আমি আলোচনা কৰোঁ তেতিয়াহ'লে ইয়াতে আছে যে পৰিৱেশ সংৰক্ষণ আইন কেতিয়া প্ৰৱৰ্তন কৰা হৈছিল পৰিৱেশ সংৰক্ষণ আইন নাইণ্টিন এইট্টি ছিক্সত প্ৰৱৰ্তন বা প্ৰণয়ন কৰা হৈছিল আমি যিবিলাক চমুকৈ আমি আলোচনা কৰিম বহুতকেইটা কুৱেশ্যন আমি আলোচনা কৰিছোঁ ইয়াতে আৰু ইয়াতে গণিত আৰু এটা কুৱেশ্যন আমাক দিছে যে দুটা সংখ্যাৰ লাগু আৰু গসাগু ক্ৰমে থাৰ্টি ছিক্স আৰু ছিক্স হ'লে যদি এটা সংখ্যা টুৱেলভ হয় তেন্তে আনটো সংখ্যা কিমান হব এটা আমি ডাইরেক্ট সূত্রত বহাইছো এক্স ইন্টু টুয়েলভ ইকল টু থার্টি সিক্স ইন্টু সিক্স তারপর যেহেতু বারো ইয়াতে পূরণ হয়ে আছে সুফালে গলে হরণ হব গতিকে হরণ কৰিছো আর যদি আমি বারক যদি থার্টি সিক্সক যদি আমি তিনবার যাব তিনবার 3 গতি গুণ ওঠের গতিকে ইয়ার কারেক্ট এনসার্ত হব একটিন হব কেক্ট আনসার আমি যদি নেক্সট কুয়েশন আলোচনা তেতিয়া হলে আমি ইয়াতে দেখিবলৈ পাম যে বায়ুমণ্ডলৰ কোনটো স্তৰৰ উচ্চতা বৰৰ লগে লগে উষ্ণতা বাঢ়ে মানে ওপৰৰ ফালে আমাৰ বায়ুমণ্ডলৰ চাৰিটা লেয়াৰ আছে আপোনালোকে জানে ট্ৰপস্ফিয়াৰ প্ৰথমে টেট'ফিয়াৰ মেচস্ফিয়াৰ আৰু থাৰ্মস্ফিয়াৰ গতিকে মেচস্ফিয়াৰ যিটো সেইটো কি আছে উচ্চতা বৰৰ লগে লগে ইয়াৰ যিটো টেম্পাৰেচাৰ সেইটোও বাঢ়ি যায় নেক্সট কুৱেশ্যন যে বিশ্ব কেঞ্চাৰ দিৱস কেঞ্চাৰ ডে কিমান তাৰিখে পালন কৰা হয় আৰু এইটো হৈছে চাৰি ফেব্ৰুৱাৰী মনত ৰাখিবলৈ যত্ন কৰিব এইবিলাক কুৱেশ্যন যথেষ্ট ইম্পৰ্টেণ্ট অসম টেটত এইবিলাক কুৱেশ্যন অহাৰ যথেষ্ট এটা সম্ভাৱনা আছে যিটো অসম লিগেল যিটো টেট হ'ব পৰীক্ষা হ'বলৈ গৈ আছে এইবাৰ ডিচেম্বৰ অক্টো নৱেম্বৰ ডিচেম্বৰ মাহত গতিকে সেইটো যথেষ্ট গুৰুত্বপূৰ্ণ আপোনালোকে চাব এইটো আছে আপোনালোকৰ পেডাগজিৰ কুৱেশ্যন দিছে প্ৰজেক্ট মেথড অৰ্থাৎ প্ৰকল্প পদ্ধতিৰ অধ্যাপক কোন আৰু সেইজন হৈছে উইলিয়াম কিলপেট্ৰিক অ'কে কিলপেট্ৰিক নেক্সট কুৱেশ্যন আৰু কেইবাটাও কুৱেশ্যন আছে কিন্তু আজিৰ এইখিনিতে আমি সমাপ্ত কৰিম এইটো লাষ্ট কুৱেশ্যন যে শূন্যক বাদ দি আন পূৰ্ণ সংখ্যাবোৰ কিহৰ সংহঁতে শূন্যক বাদ দি বাকী যিবোৰ সংখ্যা আছে সেইবোৰ আটাইবোৰ স্বাভাৱিক সংখ্যা গতি আপনাদের যে কেটা আমি কুয়েন পাইছিল সেই কেটা আপনাদের সুযোগ শেয়ার করল আৰু যদি লোকৰ কিবা যদি প্রশ্ন মনত আছে তেন হলে কমেন্টত কমেন্ট করব আমি নিশ্চয় আপনার সেইবিল কারেক্ট অ্যান্সার দিবলৈ যত্ন কৰিম আৰু করি আর এইখিন যদি আমি যদি এটা কোশন আর কেবাটাও কুশন বহুতো কুশন বাকি আছে সেইবিল কোশন যদি আমি কালেক্ট করবো আমি তৎক্ষণাৎ আমার চ্যানেলত আমি লেলেগে দি যাব গতি আমার চেনেলটো সাবস্ক্রাইব করব যাতে আপনাদের সুবিধা হয় ওকে সো থ্যাংক ইউ সো মাছ আমি নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম